তেখেতক সঁচাকৈ মানে খুব ডিপলি মানে ফিল কৰিছোঁ যে তেখেতৰ অনুভৱটো। তেখেত এটা সময়ত আমাৰ অভিভাৱক হিচাপে আছিলে। মই যেতিয়া প্ৰদেশ কংগ্ৰেছৰ সভানেত্ৰী আছিলোঁ যুৱ কংগ্ৰেছৰ, তেতিয়া প্ৰদেশ কংগ্ৰেছৰ সভাপতি আছিল তেখেতে। সেই সময়ত অসমত অসম গণ পৰিষদৰ চৰকাৰ চলি আছিলে আৰু আমি প্ৰায় 4.5 বছৰ কাল দলৰ কাম কৰিছিলোঁ। আৰু এই দলৰ কাম কৰাৰ পিছত 2001 চনত আমি চৰকাৰ গঠন কৰিছিলোঁ। এই 4.5 বছৰ যুৱ কংগ্ৰেছৰ সভানেত্ৰী হিচাপে, প্ৰদেশ কংগ্ৰেছৰ সভাপতি হিচাপে তেখেতক মই পাইছিলোঁ আৰু খুব ওচৰৰ পৰা পাইছিলোঁ। সেই সময়খিনি মোৰ কাৰণে স্মৰণীয় হ'ব। আজি তেখেতৰ মৃত্যুত মই গভীৰভাৱে খুব প্ৰকাশ কৰিছোঁ। তেখেতৰ মূল্যবিৰোধ ৰাজনীতি তেখেতৰ আছিলে আৰু তেখেতে এজন নিকা ভাৱমূৰ্তিৰ ব্যক্তি আছিলে। তেখেতৰ ওপৰত কোনো ধৰণৰ চেকা লগা নাছিলে আৰু কোনো ধৰণৰ কোনো তেখেতৰ ওপৰত বহু নেতাৰ ওচৰত মানুহে কমপ্লেইন কৰিব পাৰে নেতাৰ বিষয়ে, কিন্তু তেখেতৰ ওপৰত কোনো ধৰণৰ কৰাপশ্যনৰ কমপ্লেইন নাছিলে। নিকা ভাৱমূৰ্তিৰ এজন প্ৰেজিডেণ্ট। বিপক্ষৰ দলে এইটো ক'বই যে 15 বছৰত তৰুণ গগৈ একো নকৰিলে বুলি। 15 বছৰত আমাৰ যিটো একদম স্থবিৰ হৈ গৈছিল, অসমখন স্থবিৰ হৈ গৈছিল, তেখেতে দ্ৰুতগতিত আগবঢ়াই লৈ গৈছিল আৰু সেই সময়ত গুপ্ত হত্যাৰ পৰা আদি কৰি চব তেখেতৰ দিনতে বন্ধ হৈছিল। গতিকে যথেষ্ট তেখেতে পৰিৱৰ্তন অসমৰ কাৰণে আনিছিলে তেখেতে।